Welcome to my class. মই Ruth Johnson. আমি খান ইংলিশতে কথা কৈ কিনে শিকিব। আজি আমি খান চাবলৈ আছে আমি খান अलग अलग সিচুৱেশ্যনছতে ইংলিশতে কেনেকা উইশ কৰিব। এক্সাম্পল, আমি একটা ফ্ৰেণ্ডকে লগ পাইছে আৰু তাইৰ পৰা কৈছে তাই এতিয়া একটা ইম্পৰ্টেণ্ট ইণ্টাৰভিউ নিমিত্তে যাই আছে। অটো টাইমতে আমি পৰা তাইকে জলদি একটা উইশ কৰিব লাগে না। কেতিয়াবা দুখ লগা সিচুৱেশ্যন বি আহিব পাৰে। আমি কোনকে লগ পাইছে আৰু তাইৰ পৰা কৈছে তাই লগা বাবা লগা ডেথ হৈছে লাষ্ট উইকতে। এতিয়া কি ক'ব? এইটো খান আমি ফাৰ্ষ্ট শিকিব, মতলব যে কথা ডাইৰেক্ট ক'ব লাগে। পিছতে এইটো বি শিকিব থ্ৰু মেছেজেছ কেনেকা উইশ কৰিব। আজিকালিতো হোৱাটছএপ ফেচবুক বেছি আছে না, এইটো ক্লাছটো বেছি বেনিফিচিয়েল আছে না। চ' এণ্ড চাবি আৰু ভাল লাগিলেতো একটা লাইক দি কিনে মইকে জনাই দিবনে। এইটো ক্লাছ কেনেকা হ'ব? মই একটা সিচুৱেশ্যন ক'ব আৰু অটো সিচুৱেশ্যনতে আপুনি কি ক'ব লাগে এইটো আপুনি গেছ কৰিবলৈ নিমিত্তে একটা সেকেন্ড দিব। অটো পিছতে অটো টাইমতে কি ক'ব লাগে মই কৈ দিব। বেছি কথা আপুনি অলৰেডি ইউজ কৰাৱালা হ'ব পাৰে, কিবা কথা আপুনি নিমিত্তে নিউ বি হ'ব পাৰে। অলৰেডি জানা কথা আছে তো এইটোতো আপুনি নিমিত্তে ৰিমাইণ্ডাৰ আছে, আৰু নিউ এক্সপ্ৰেছনছ আছে তো আপুনি নোট কৰিব পাৰে আৰু শিকিব পাৰে। চ' ফাৰ্ষ্ট সিচুৱেশ্যন এইটো আছে, আপুনি ফাৰ্ষ্ট টাইম কোনোবা লগতে ইন্ট্ৰডিউচ হৈছে, তো তাইকে আপুনি কি ক'ব? নাইচ টু মিট ইউ। কৰোণা লগা টাইম নাথাকিলেতো কেতিয়াবা হেণ্ডশ্বেক বি কৰি কিনে ক'ব নাইচ টু মিট ইউ। নেক্সট সিচুৱেশ্যন, আপুনি লগা ফ্ৰেণ্ড একটা ইণ্টাৰভিউ নিমিত্তে যাই আছে, কি ক'ব? অল দ্য বেষ্ট। অল দ্য বেষ্ট। দুসৰা বি উইশেছ আছে, হইলে বি কনফিউজ না হ'বলৈ নিমিত্তে মই একটাই কৈ আছে। আপুনি লগা ফ্ৰেণ্ড এক্সাম দিবলৈ নিমিত্তে যাই আছে, অটো টাইমতে বি কি ক'ব? অল দ্য বেষ্ট। ফ্ৰেণ্ডকে কাম পাইছে তো কি ক'ব? কংগ্ৰেচুলেশ্যনছ। কংগ্ৰেচুলেশ্যনছ। এক্সাম পাছ হৈছে তো বি কংগ্ৰেচুলেশ্যনছ। নেক্সট সিচুৱেশ্যন, একটা শাদিতে যাইছে, যোন লগা শাদি হৈ আছে তাইকে কি উইশ কৰিব? কংগ্ৰেচুলেশ্যনছ। অলপ সময় পিছতে জানিছে তাই খানকে বাচ্চা হ'বলৈ আছে, তো কি উইশ কৰিব? এগেইন কংগ্ৰেচুলেশ্যনছ। বাচ্চা হৈছে তো বি কংগ্ৰেচুলেশ্যনছ। আচ্ছা, ফ্ৰেণ্ড লগা ম্যাৰেজ এনিভাৰ্সাৰী আছে, হোৱাট টু সে? হ্যাপি এনিভাৰ্সাৰী। হ্যাপি এনিভাৰ্সাৰী। ইয়াতে বি কংগ্ৰেচুলেশ্যনছ ক'ব পাৰে, ঠিক আছে? আপনি লগা ফ্ৰেণ্ড হলিডেতে যাই আছে, অটো টাইমতে হ্যাভ এ গ্রেট হলিডে। হ্যাভ এ গ্রেট হলিডে না হইলে হ্যাভ এ গুড টাইম। হ্যাভ এ গুড টাইম। নেক্সট, কোনবা আপুনিকে মদত কৰিছে তো থ্যাংক ইউ। যদি আপুনিকে কোনবা থ্যাংক ইউ কৈছে তো রিপ্লাই কি ক'ব? ইউ আর ওয়েলকাম। ইউ আর ওয়েলকাম না হইলে মাই প্লেজার। মাই প্লেজার। যদি একজন আমি লগা ৰাস্তাতে খৰা আছে তো আপুনি অলপ সাইড হ'ব, এইটো ক'বলৈ নিমিত্তে কি ক'ব? এক্সকিউজ মি। এক্সকিউজ মি। কেতিয়াবা আমি ৰাস্তা ব্লক কৰি আছে আৰু তাইৰ পৰা এক্সকিউজ মি কৈছে, তো আমি সাইড হ'ব আৰু ক'ব আই এম সৰি। আই এম সৰি। কেতিয়াবা দুখ লগা টাইম বি আহে না, কোনোবা মৰিছে এনেকা জানিলে তো ৰিলেটিভছকে আমি ক'ব পাৰে মাই কণ্ডোলেন্সেছ। মাই কণ্ডোলেন্সেছ না হইলে আই এম ভেৰি সৰি টু হিয়াৰ দ্যাট। আই এম ভেৰি সৰি টু হিয়াৰ দ্যাট।
I am very sorry for your loss. I am very sorry for your loss. ইমান টাইম তক আমি ডাইৰেক্টলি কি ক'বলৈ পাৰে এইটো চাইছে এইটো খান মেছেজ দেবি পঠাব পাৰে হ'লে বি যেতিয়া আমি মেছেজ পঠাব অলপ আৰু পাৰ্চনেলাইজড হ'ব পাৰে সো আমি লগা ফ্ৰেণ্ডকে জব পাইছে তো মেছেজ দে কি পঠাব পহিলা কংগ্ৰেচুলেশ্যনছ লিখিব আৰু উটো পিছতে I wish you a lot of success ইটো বি এড কৰিব পাৰে Congratulations, I wish you a lot of success. তাই promotion পাইছে তো বি ইটো ক'ব Congratulations, I wish you a lot of success. Friend exam pass hoise to Congratulations. Or fantastic, I knew you could do it. Fantastic, I knew you could do it. আপুনি এনেকা পাছ হ'ব মই জানিছিলে এনেকা কৈ কিনে আমি তাইকে এনকাৰেজ কৰিব পাৰে শাদিতে উইশ কৰা টাইমতে মেছেজতে কংগ্ৰেচুলেশ্যনছ পিছতে I wish you a lot of happiness. Congratulations, I wish you a lot of happiness. একজন বিমাৰ আছে তো ডিফিকাল্ট সিচুৱেচন আছে না সো ক'ব পাৰে get well soon ইটো বি এড কৰিব পাৰে please let me know if I can help. Get well soon. Please let me know if I can help. Ito nisena difficult situation ase na kunba morishe to relative ke message halibo pare. I am very sorry for your loss. Please let me know if I can help you. I am very sorry for your loss. Please let me know if I can help you. Okay. Apni pura kunke thanks ko bole ase to just thank you nai. আৰু বি স্পেচিফিকেলি কৰিলে তো বেছি এফেক্টিভ হ'ব এনেকা thanks for your help. Thank you for helping me. Thank you for being so kind. So, আজি আমি খান अलग अलग টাইমতে কি ক'ব লাগে এইটো আমি শিকিছে এতিয়া আপুনি কে কোনটো উইশ সব পৰা ভাল লাগিছে আপুনি কমেন্টসতে হালিব পাৰে Next class বেছি beneficial হ'ব ইংলিশতে কথা ক'বলৈ জানিবলৈ কাৰণে এটা ভাল টেকনিক আমি চাব সো ক্লাसेस মিস না হ'বলৈ নিমিতে সাবস্ক্ৰাইব কৰা টাইমতে বেল আইকন বি এনেবল কৰিবি এতিয়া মই পৰা আপুনিকে থ্যাংক ইউ ক'বলৈ মন আছে Thank you for watching this class and thank you for subscribing this channel. So see you again. Stay safe.